প্রথমে মই সংগীতায় বনালো সকলোকে আনটা নতুন ভিডিওলৈ স্বাগতম জানালো আজি আপোনালোকৰ কাৰণে চিৰাৰ লাডু ৰেচিপি এটা লৈ আহিছো কিদৰে বনালে চিৰাৰ লাডুখিনি মচমচিয়া হয় টিপসহ সকলোখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই গৈছো ভিডিওটো শেষলৈকে চাই থাকিব আহকচোন তেনেহলে বেছি দেৰি নকৰো আজিৰ ভিডিওটোৰ মাজলৈ আমি আগবাঢ়ো লাডু বনাবৰ কাৰণে ইয়াত মই এই চাহখোৱা কাপটো জোখেৰে তিনি কাপ চিৰা লৈছো এতিয়া চিৰাখিনি ভাজি ল'ম অলপ মচমচিয়া হোৱালৈকে চিৰা লাডুখিনি মচমচিয়া হ'বৰ কাৰণে এনেদৰে চিৰাখিনি ভালকৈ ভাজি লোৱাটো খুবেই প্ৰয়োজনীয় গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিছোঁ মিডিয়াম জুইতে এতিয়া চিৰাখিনি এনেকৈ মাজে মাজে লৰাই লৰাই ভাজি থাকিম প্ৰায় 10-12 মিনিটমান সময় লাগি যায় চিৰাৰ সেমেকা ভাৱটো নোহোৱা হোৱালৈকে ভাজি ল'ব অলপ মচমচিয়া হোৱালৈকে অকণমান মুখত লৈ চাব পাৰে নাইবা এনেকৈ হাতেৰে মোহাৰি চালেও ধৰিব পাৰিব এইখিনি মোৰ ভজা হৈ গ'ল এতিয়া বাতি তুলে কাঢ়ি লৈছোঁ এতিয়া মই গুৰখিনি গলাই ল'ম এয়া চাহখোৱা কাপৰ জোখেৰে একাপ গুৰ লৈছোঁ গুৰখিনি মিহিকৈ কাটি লৈছোঁ তাতে দি দিছোঁ 3 চামুচমান পানী পানী এনেকৈ অকণমান দিব বহুত বেছি দি নিদিব এতিয়া গুৰখিনি গলাই ল'ম অলপ আঠা আঠা হোৱালৈকে আমি গুৰখিনি পগাই ল'ব লাগিব তেতিয়াহে লাড়ুখিনি ভালদৰে বান্ধ খাব গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ আৰু কম জুইতে এনেকৈ লৰাই লৰাই গুৰখিনি পগাই ল'ম এয়া দেখিছে গুৰখিনি বহুখিনি ডাঠ হৈ আহিছে দেখিয়ে ধৰিব পাৰি ধুনীয়াকৈ পাগ উঠিলে এতিয়া কেনেকৈ চেক কৰিব দেখুৱাই দিছোঁ এনেদৰে বাতিত অকণমান পানী ল'ব আৰু কেইটোপালমান দি চাব যদি গুৰখিনি পানীৰ লগত মিলি যোৱা নাই এনেদৰে দিয়াৰ লগে লগে তলত বহি গৈছে বা গোটা গোটা নিচিনা হৈ গৈছে তেতিয়া গম পাব যে গুৰখিনি ভালদৰে পগাই লোৱা হৈ গ'ল ইয়াতকৈ আৰু ডাঠ কৰি থাকিব নালাগে এতিয়া গেছৰ ফ্লেমটো লগে লগে অফ কৰি দিব বা হাতেৰে অকণমান এনেকৈ চুই চালেও ধৰিব পাৰিব এনেধৰণৰ তাৰ নিচিনা হ'ব এতিয়া লগে লগে আগতে ভাজি ৰখা চিৰাখিনি ইয়াতে দি দিব গোটেইখিনি একেলগতে নিদিব এনেকৈ আধা দি লৈ মিলাই চাই ল'ব কিমানখিনি লাগিব সেইটো ক'ব পৰা নাযায় সেইবাবে এনেকৈ অলপ অলপকৈ দি পেলাই আপোনালোকে লাড়ুখিনি বনাব তেতিয়া বেছি সুবিধা হয় ইয়াত দেখিছে মই আধা দি মিলাই ল'লোঁ ইয়াত আৰু চিৰা দিব নালাগে ইয়াত যদি আকৌ চিৰা আদি দিওঁ তেনেহ'লে মিশ্ৰণটো বহুত বেছি শুকাই পৰিব আৰু তেতিয়া লাড়ু বান্ধিব নোৱাৰিব দেখিছে মই হাতখন অকণমান পানীত তিয়াই লৈছোঁ আৰু তিয়াই লৈ এনেদৰে খুব লাহে লাহে লাড়ুখিনি বান্ধি যাব গৰমে গৰমে এই লাড়ুবিধ খুব বেছি জোৰেৰে হেঁচি হেঁচি নবনাব হাতখন তিয়াই ল'ব তিয়াই লোৱাৰ পিছত আলসুৱাকৈ এনেকৈ লাড়ুখিনি বান্ধিব তেতিয়া খুব সহজতে বান্ধ খাব এই কামখিনি খুব খৰধৰকৈ কৰিব নহ'লে মিশ্ৰণটো যিমানেই ঠাণ্ডা হৈ আহিব সিমানেই টান হৈ আহিব তেতিয়া লাড়ু বান্ধিব নোৱাৰিব প্ৰতিটো লাড়ু বনাওঁতে মন কৰিছে মই হাতখন তিয়াই তিয়াই লৈছোঁ নহ'লে হাতত লাগি ধৰে আৰু লাগি ধৰিলে লাড়ুটো বান্ধ নাখায় সেইবাবে প্ৰত্যেকটো লাড়ু বান্ধোতে আপোনালোকে হাতখন ঠাণ্ডা পানীৰে তিয়াই তিয়াই ল'ব আৰু হাতখন তিয়াই ল'লে গৰম ভাৱটো ইমানকৈ নালাগে গৰমে গৰমেই লাড়ুখিনি বান্ধিব পৰা যায় অলপো অসুবিধা নহয় এনেকৈ এতিয়া মই লাড়ুখিনি বান্ধি যাম এয়া একেবাৰে শেষৰখিনি দেখিছে ঠাণ্ডা হোৱাৰ কাৰণে একেবাৰে খৰখৰীয়া হৈ গ'ল এতিয়া আৰু এইখিনি লাড়ু বান্ধিব নোৱাৰি যদি এনেকুৱা ধৰণৰ হৈ যায় আপোনালোকৰো তেতিয়া আপোনালোকে কি কৰিব অকণমান গুৰ একে পদ্ধতিতে গলাই ল'ব যেনেকৈ অলপ ডাঠ হোৱালৈকে গলাই লৈছিলোঁ আৰু ইয়াতে গুৰখিনি দি লৈ এবাৰ সানি লৈ লাড়ুখিনি একেধৰণে বান্ধি যাব যদি এনেকুৱা ধৰণৰ হৈ যায় তেতিয়া আপোনালোকে এই টিপছটো ফ'ল' কৰিব পাৰে এয়া চাওক মই আকৌ পানী সানি লৈছোঁ হাতত তাৰপিছতে একেধৰণে লাড়ু বান্ধিছোঁ ধুনীয়াকৈ লাড়ুটো এতিয়া বান্ধ খাইছে আৰু আগতে যিখিনি চিৰা ভাজি থোৱা আছিলে সেই চিৰাখিনিও মই পিছত একেধৰণে লাড়ু বনাই ল'ম গুৰ গলাই লৈ এতিয়া আৰু দেখুৱাই নাথাকোঁ যদি আপোনালোকেও অকলে লাড়ুখিনি বনাবলগীয়া হয় এইদৰে কম কমকৈ বনাব পাৰে তেতিয়া অলপো অসুবিধা নহয় কাৰণ মিশ্ৰণখিনি অকণমান ঠাণ্ডা হোৱাৰ লগে লগে শুকাই যায় আৰু শুকাই গ'লে লাড়ু বান্ধিবলৈ অসুবিধা হয় তেতিয়া এনেদৰে আপোনালোকে লাড়ুবোৰ বনাব পাৰিব লাড়ুখিনি দেখি চাগে ধৰিব পাৰিছে কিমান মচমচীয়া হৈছে আৰু বনাই যোৱাৰ লগে লগে টান হৈয়ে আহে এই লাড়ুবিধ খাবলৈ খুবেই ধুনীয়া হয় আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব
আপুনি যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব এই লাৰুবিধ আপোনালোকে এয়াৰটাইট কণ্টেইনাৰত ভৰাই থৈ কেইবাদিনলৈ খাই থাকিব পাৰে অলপো বেয়া নহয় আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ